হেল্ল' ফ্ৰেণ্ডছ, মই বিনীতা বৰাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ অন্য এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো দেখি আপোনালোকে গম পাইছেনে কি ৰেচিপি? এয়া হৈছে পচলা ভাজি বুটৰ লগত। আপোনালোকে কেতিয়াবা বনাই খাইছেনে? যদি নাই খোৱা, এনেদৰে এদিন বনাই খাই চাবচোন। আৰু আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। বলকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। প্ৰথমতে পচলাখিনি মিহি মিহিকৈ কাটি ল'ব। তাৰপিছত যদি বেছি মিহি নহয় কাটোতে, তেতিয়া আপোনালোকে আকৌ হাতে অকণ অকণ খচি ল'ব, তেতিয়া ভাল হ'ব খাবলৈ। বেছি যদি ডাঠ হৈ থাকে তেতিয়া ভাল নালাগে খাবলৈ, মিহি হ'লে ভাল লাগে একচুৱেলি। সেইকাৰণে মই আকৌ, যিহেতুকে মিহি নহ'লে, সেইকাৰণে মই আকৌ হাতে খচি ল'ম। এয়া মই পচলাখিনি খচি ল'লোঁ। খচি লোৱাৰ পাছত ইমানকণহে হ'ল চব, খচিলে কমি যায়, কম হৈ যায়। তাৰ লগত লৈছোঁ মই বুটকেইটামান। বুটকেইটা মই কালিয়ে তিয়াই থৈছিলোঁ। তাৰপিছত মিডিয়াম চাইজৰ আলুগুটি লৈছোঁ মই দুটা কাটি। এতিয়া মই ভাজিবৰ কাৰণে ৰেডি কৰিম। ভাজিবৰ কাৰণে মই গেছৰ ষ্ট'ভত কেৰাহী এটা পাতি মিঠাতেল দি লৈছোঁ। মিঠাতেল মই অকণমান বেছিকৈ দিছোঁ একচুৱেলি। পচলা ভজাত মিঠাতেল অকণমান বেছি হ'লে মানে ভাল লাগে, সেইকাৰণে অকণমান মই বেছিকৈ দিছোঁ। তেলটো গৰম হৈছে, এতিয়া মই গেছৰ ষ্ট'ভটো লো কৰি দিম। এতিয়া মই ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিম। এয়া মই কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ। তাৰপিছত এনেকৈ অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। তাৰপাছত দিম ইয়াতে হালধি আধা চামুচ। তাৰপাছত আকৌ এনেদৰে লৰাই দিম। তাৰপাছত দিম ইয়াতে কাটি থোৱা পচলাখিনি। তাৰপাছত আকৌ এনেদৰে লৰাই দিম। এতিয়া মই ইয়াতে দিম বুটখিনি। তাৰপিছত দিম আলুগুটিখিনি। তাৰপিছত আকৌ এনেদৰে লৰাই দিম। তাৰপিছত দিম মই নিমখ। নিমখটো আপোনালোকৰ যি পৰিমাণে দিব, কিমান লাগে মই নিজৰ জোখৰ হিচাপতে দিছোঁ। আকৌ মই এনেদৰে অকণমান লৰাই দিছোঁ, নহ'লে লাগিও যাব পাৰে, সেইকাৰণে এনেকৈ মাজে মাজে লৰাই থাকিব লাগিব। এতিয়া মই ইয়াতে দিম জিৰা গুড়ি পাউডাৰ আধা চামুচ, আৰু দিম মিট মচলা আধা চামুচ। তাৰপিছত আকৌ এনেদৰে লৰাই দিম। তাৰপিছত আলুখিনি সিজালৈকে মই ঢাকি ৰাখিম। মাজে মাজে লৰাই থাকিব লাগিব বাৰু। এয়া মই আকৌ এবাৰ লৰাই দিছোঁ এনেকৈ। আমি পচলা বুলি ক'লে সদায় হাঁহ মাংস, যিকোনো মাংসৰ লগতে আমি শুকান ভাজি, জলকীয়া ভাজি বনাই খাওঁ। কিন্তু এনেকৈ বুটে খাইছে নাই আপোনালোকে? মই কেতিয়াবা মাজে মাজে এনেদৰে বুটে বনাই খাওঁ বাৰু। যদি নাই খোৱা কমেণ্টত জনাব, আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে আপোনালোকেও মই বনোৱা ধৰণে কেতিয়াবা বুটৰ লগত এনেকৈ শুকান ভাজি বনাই খাব পাৰিব পচলা। খুব ভাল লাগে, খুব টেষ্টি হয় খাবলৈ। আপোনালোকে বনাই খাই চালে গম পাব কিমান টেষ্টি হয়। এতিয়া মই আকৌ 2 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম। এয়া মোৰ পচলা ভাজি ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ষ্ট'ভটো বন্ধ কৰি দিলোঁ। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ অতি সোনকালে আহিম। আজিলৈ ধন্যবাদ।